নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ অসম বাৰ্তা চেনেলৰ অন্য এটা ভিডিঅ'লৈ। প্ৰিয় দৰ্শক, অসমৰ জনপ্ৰিয় অভিনেত্ৰী বৰষা আৰু তেখেতৰ স্বামী ভাস্কৰ বৰুৱাৰ যি পথ দুৰ্ঘটনা, ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে সাপেখাতিৰ পৰা এটা অনুষ্ঠান কৰি আহোঁতে, ঘৰমুৱা হওঁতে চৰাইদেউ টেঙাপুখুৰী নামৰ এডোখৰ ঠাইত তেওঁলোকৰ এটা পথ দুৰ্ঘটনা হয় মধ্যনিশা। এই কথা আপোনালোক সকলোৱে গম পায়। এতিয়া কেনে আছে বৰষাৰাণী বিষয়া আৰু ভাস্কৰ, আহকচোন আমি শুনো বৰষাৰাণী বিষয়াৰ মুখেৰে। পোনপ্ৰথমবাৰৰ বাবে বৰষাৰাণী বিষয়া কেমেৰা সন্মুখলৈ আহি নিজৰ স্বাস্থ্যৰ কথা ক'লে আৰু এক্সিডেণ্টৰ যি ঘটনা, সেই ঘটনাৰ বৰষাৰাণী বিষয়ে মুখে আহক আমি শুনো। দুৰ্ঘটনাৰ বিষয়ে এটাই ক'ম যে দুৰ্ঘটনা কেতিয়াও পৰিকল্পিত নহয়, সেইকাৰণে তাক দুৰ্ঘটনা বুলি কোৱা হয়, এক্সিডেণ্ট বুলি কোৱা হয়। গতিকে এতিয়া আমি আহিলোঁ, তেওঁলোকক দেখিলোঁ, ভগৱানৰ কৃপাত তেওঁলোকো সুস্থ, আমাৰো একো হোৱা নাই ক্ষতি। এইখিনিতে আমাৰ মাজত এটা সুন্দৰকৈ তেওঁলোকো ভাবি আছিলে যে আমি খবৰ ল'বলৈ অহা নাই, কিন্তু আমি আচলতে আমাৰ যিখিনি অনুষ্ঠানৰ ল'ৰা সেইখিনিৰ জৰিয়তে মই গোটেইখিনি ল'ৰাখিনি কেনে আছে কি কথা খবৰ লৈছিলোঁ। বা যি হওক, এতিয়া আমাৰ মাজত এটা বুজাবুজি হ'ল। তেওঁলোকৰ গাড়ীখনো, আমাৰ গাড়ীখন চব ইঞ্চুৰেঞ্চ ক্লেইমতে বনোৱা হ'ব। গতিকে বাকী ভৱিষ্যতে তেওঁলোকৰ যি ককায়েক, তেওঁলোকৰ লগতো কথা, তেখেতৰ লগতো কথা হ'ল, এতিয়া এটা মিলা মিছা হ'ল আৰু। আমাৰ সতীৰাধিকাৰ অনুষ্ঠান এটা আছিলে, হয়, তাতে সেইখিনি ক'লোৱে, এতিয়া হৈ গ'ল মীমাংসা, সেয়াকে ক'লোঁ। গতিকে ভগৱানে, ভগৱানৰ কৃপাত দুয়ো পাৰ্টিৰ গোটেইকেইটা মানুহৰ একো আঘাত হোৱা নাই, গতিকে সেইখিনিয়ে অসমৰ ৰাইজৰো আশীৰ্বাদ আছে, গতিকে ধন্যবাদ। বাইদেউ, এটা অভিযোগ উঠিছে যিহেতু ঘটনা হোৱাৰ পিছত আপুনি এক কিলোমিটাৰমান দূৰত গাড়ীখন এৰি তাৰ পৰা পলায়ন কৰিলে, সেই কথাটো কিমান নাই? পলায়নটোতো বেয়া শব্দ এটা, সেইটোতো কেতিয়াও বৰষাৰাণী বিষয়াই পলায়ন নকৰে। মই আহি আছিলোঁ আৰু এই কথাটো মই ক'লোঁ ইতিমধ্যে, এইটোকে আকৌ ৰহন সানি সানি কি কাৰণত মই ক'লৈ আহিলোঁ কেইবাবাৰো ক'লোঁ, এতিয়াও কৈছোঁ যে মই অলপ আগবাঢ়ি আহিলোঁ যে নেক্সট যিখন থানা পাম থানাখনত সোমাই দিম, স্বাভাৱিকতে যিটো সদায় এক্সিডেণ্টত কৰে মানুহে। কিন্তু মোৰ গাড়ীৰ চকাৰ ধোঁৱাটো ওলোৱাৰ কাৰণে সেইকাৰণে মই অকণমান ৰৈ দিবলগীয়া হ'ল, সেইটোৱে কথা।